নমস্কাৰ, সকলোকে স্বাগতম জনাই এটি নতুন ভিডিঅ'ৰ সৈতে মই আপোনালোকৰ সৈতে উপস্থিত হৈছোঁ। আশা কৰোঁ সকলো ভালে আছে। মই বাৰু ভালেই আছোঁ। মোৰ তাৰ ওচৰত শাৰীৰ এটা ব্লাউজ পিচ আছে। ব্লাউজ পিচটো যিহেতুকে নিচিলাওঁ, সেয়ে মই এটা সৰু এবছৰীয়া বাচ্ছাৰ ফ্ৰক চিলাম। কেনেদৰে চিলাওঁ কি কৰোঁ চাই থাককচোন। এতিয়া মই ইয়াৰে দীঘলটো লৈছোঁ। দীঘল ইয়াতে আছে 17। মই 17 সম্পূৰ্ণৰূপে লৈছোঁ। ডিঙিটো দিছোঁ মই ডিঙিটো দিম মই যিহেতুকে সৰু বাচ্ছা 2 দিম। কান্ধিটো 3.5 দিম। এইদৰে মই ডিঙিৰ এটা ডিঙি আৰু কান্ধি আৰ্মহলটো দিম মই। আৰ্মহলটো যিহেতুকে এবছৰীয়া বাচ্ছা 3, 3.5 দিছোঁ মই আৰ্মহলটো। এইদৰে আৰ্মহলটো মই দি লৈছোঁ এনেদৰে। ইয়াত মই এনেদৰে এটা চেপ দিছোঁ। এইটো আৰ্মহলৰ জোখটো ডিঙিত মই দুফালে সমান ইঞ্চি দ কৰিম, সেয়ে মই ইয়াতে 3 দিছোঁ। ইয়াৰ পৰা মই 2, এইটো 3 ইঞ্চি দত মই ডিঙিটো দিছোঁ। তাৰপিছত বুকুটো আছে সৰু বাচ্ছা এটাৰ যিহেতুকে বুকুটো কিমান হ'ব পাৰে 20 বা 22 হ'ব পাৰে। 20 হ'লে 20ৰ 4 ভাগৰ 1 ভাগ 5 ল'ব লাগিব। 5 ল'ব লাগিব। 5ত মই 2 ইঞ্চি বেছিকৈ হাতত লৈছোঁ বুকুটো এনেদৰে। তাৰপিছত মই ধৰিম কঁকালটো ইয়াৰ পৰা ধৰিম মই কঁকালটোত সম্পূৰ্ণ মই ইয়াৰ পৰা এনেদৰে ধৰিছোঁ। ধৰি কঁকালটো 20 আছে। 20ৰ মই 5তকৈ 5 এনেদৰে মই লওঁ কঁকাল এনেদৰে কঁকালটো ল'লোঁ মই। এয়া চাওক কঁকালটো মই 5 আছে 7 ল'লোঁ। তাৰপিছত মই এই বস্তুখিনি এনেদৰে ইয়াত মিলাই দিম আৰু ইয়াতে মই হাতৰ এই চেপটো এনেদৰে দিম। এই বস্তুটো ইয়াত মিলাই ল'ম। এনেদৰে দি পেলাই মই এইটো সম্পূৰ্ণ ঘূৰণীয়াকৈ আমব্ৰেলা কাট চেপত এনেদৰে মই এতিয়া কাটি ল'ম। এবছৰীয়া বাচ্ছাৰ এটা সুন্দৰ ফ্ৰক হ'ব। চাবচোন আপোনালোকে ব্লাউজৰ পিচটো পেলাই নিদি মই যিহেতুকে দাগটো দিছোঁ ইয়াতে কাপোৰটো যিহেতুকে চিল্কৰ অকণমান মই বহলকৈ কাটিম। যিহেতুকে আছেই তো মই চিন দিয়াতকৈ এনেদৰে কাটিম। চাবচোন আপোনালোকে মই তেনেদৰে কাটোঁ। ফ্ৰক এটা হৈ গ'লে এবছৰীয়া বাচ্ছা। আপুনি এনেদৰে আপোনাৰ ব্লাউজ পিচবিলাক যদি চিলাব ইচ্ছা নকৰে এনেদৰে কাটি সৰু বাচ্ছাৰ ফ্ৰক চিলাই দিব পাৰে। এনেদৰে কাটিলোঁ। ডিঙিটো মই দুফালে সমানকেই দিম। চাওকচোন এতিয়া এটা সুন্দৰ ফ্ৰক হৈ গ'ল। এনেদৰে কাটৰ এটা সুন্দৰ ফ্ৰক হৈ গ'ল। আমি এতিয়া প্ৰথমতে চিলাওঁতে এই অংশটো চিলাই কৰিম, তাৰপিছত এই অংশটো চিলাই কৰিম, তাৰপিছত ডিঙিত পাইপিং দিম। হাতটো যদি আপোনালোকে ইচ্ছা কৰে হাত হিচাপে দিব পাৰে, নহ'লে ইয়াতে ফ্ৰিল লগাই দিব পাৰে। ভিডিঅ'টো সকলোকে চোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিসকলে নতুনকৈ চাই আছে সেইসকলে বেল বটনটো দবাই ছাবস্ক্ৰাইব কৰিব। কিবা থাকিলে সুধিব। আৰু যিসকলে ভিডিঅ'টো চাই ভাল পোৱা নাই সেইসকলৰ কথা বেলেগ বাৰু। যিসকলে চাই পেলাই ভাল পাই ছাবস্ক্ৰাইব কৰিছে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। এনেদৰে আপোনালোকেও আপোনালোকৰ ঘৰত থকা ব্লাউজৰ পিচ নাইবা পেলনীয়া কাপোৰ পেলাই নিদি সৰু বাচ্ছাৰ ফ্ৰক বনাই লৈ কাৰোবাক গিফ্ট হিচাপে দিব পাৰে। এতিয়া মই এইটো যেতিয়া চিলাই কৰিম সম্পূৰ্ণৰূপে আপোনালোকক আকৌ দেখুৱাম।
ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সকলোৰে ওচৰত এটা অনুৰোধ, যিসকলে ভিডিঅ' চাইছে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব। ধন্যবাদ জ্ঞাপন কৰিছোঁ, পুনৰ নমস্কাৰ জনাইছোঁ।